মই এই মুহূৰ্তত মোৰ লগত আছে পঞ্চম স্থান অধিকাৰ কৰে ময়ূৰ হাজৰিকা, পোনে পোনে ময়ূৰ হাজৰিকাৰ ওচৰলৈ যাব বিচাৰিছোঁ। এক সুন্দৰ ফল কি কওক? ধন্যবাদ প্ৰথমে, আৰু ভাল লাগিছে। ইমানো এনেকৈ এক্সপেক্ট কৰা নাছিলোঁ বাৰু, বাট যিয়ে হওক ছেটিছফাইড এতিয়া ৰিজাল্ট লৈ। মই স্কুলিং আচলতে ষ্টাৰ্ট হৈছিলে ছেক্ৰেটাৰী স্কুল তেজপুৰৰ, তাৰপিছত কিন্তু মই ক্লাছ টুৰ ডন বস্কো স্কুলত গুচি গৈছিলোঁ তেজপুৰৰ। তাৰপিছত মই টুৱেলভ পঢ়িলোঁ ইয়াতে ৰামানুজন জুনিয়ৰ কলেজত নগাঁও, আৰু তাৰপিছত গ্ৰেজুৱেশ্যন আছিল MBBS গুৱাহাটী মেডিকেল কলেজৰ পৰা, আৰু তাৰপিছত এতিয়া UPSC দিলোঁ। হয়, মোৰ একচুৱেলি মেডিকেলত যোৱাৰ আগতো অলপমান ইণ্টাৰেষ্ট আছিলে, বাট সেইখিনি সময়ত 2015 আছিলে, ইমান গাইডেঞ্চো নাছিলে সেইটো বিষয়ত চিভিল ছাৰ্ভিচ ৰিলেটেড, ইণ্টাৰনেটত ইমান ইজিলি এভেইলেবল নাছিলে। তো তাৰপিছতে গাইডেঞ্চৰ অভাৱ হোৱাৰ কাৰণে তাৰপিছতে মই সেইখিনি সময়ত মেডিকেল পঢ়িলোঁ, বাট থাৰ্ড ইয়েৰ ফৰ্থ ইয়েৰ পিৰিয়ডত মানে মোৰ অলপ ইণ্টাৰেষ্টটো আকৌ আহিলে আগৰ পৰা। ভাল লাগিছে, হয়, অসমীয়া হিচাপেতো আৰু ভাল কথা, কাৰণ অসমৰ ইমান ষ্টুডেণ্ট নাযায়, চিভিল ছাৰ্ভিচত ইমান বেছি এভেইলেবল নাই, কম হয় ইন কম্পেৰিজন টু আদাৰ ষ্টেটছ। তো আই উইছ কি আৰু বেছি যায় অসমৰ পৰা এইটো ছাৰ্ভিচত। মই বেচিকেলি ছেল্ফ ষ্টাডিয়ে কৰিছিলোঁ, অলডো মই অনলাইন ক্লাছেছ জইন কৰিছিলোঁ, কিন্তু মই এনেকুৱা নাছিল কি অনলাইন ছাৰ্ভিচেছৰ ওপৰতে ডিপেণ্ড আছিলোঁ, মানে যি বুজি নাপাইছিলোঁ অলপ চলপ তেনেকৈ চাই লৈছিলোঁ। ছেল্ফ ষ্টাডিয়ে কৰিছিলোঁ, বেচিক চ'ৰ্চ একেখিনিয়ে থাকে, সেইখিনিকে পঢ়িব লাগে, আৰু তাৰপৰা ছিলেক্টিভলি ক'ত কেনেকৈ ইউজ কৰিব লাগে সেইটো নিজৰ ওপৰত কথা। অসমৰ কাৰণে এইটোতো ছাৰ্ভিচৰ ওপৰত ডিপেণ্ড কৰিব, যি ছাৰ্ভিচে পাওঁ সেই হিচাপে অসমৰ কথা থাকিবই সদায় মোৰ মনত, আৰু য'ত যেনেকৈ সুবিধা পাওঁ ডেফিনেটলি কণ্ট্ৰিবিউট কৰিম। হয়, এই মুহূৰ্তত মই যাব বিচাৰিছোঁ দেউতাকৰ ওচৰলৈ, যাব বিচাৰিছোঁ মাকৰ ওচৰলৈ, যাব বিচাৰিছোঁ মাক আছে, প্ৰথমতে মাকৰ ওচৰত যাব বিচাৰিছোঁ, আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব বিচাৰে? হয়, খুবেই ভাল লাগিছে এইটো অনুভৱ, মানে মই ভাষাৰে বুজাব নোৱাৰোঁ এনেকুৱা এটা অনুভৱ। কেনেদৰে মানে তেওঁতো ডিউটিও কৰি আছিলে প্ৰথম ফিলিমছৰ আগত, ৰুৰেল ছাৰ্ভিচ দি আছিলে, তাৰপিছত তেতিয়া তেওঁ ৰাতিপুৱা দুঘণ্টামান পঢ়ে, তাৰপিছত ডিউটি যায়, আহি আকৌ পিছবেলা অলপ পঢ়িছিলে ৰাতি 11:30-11:30 পঢ়ে, তেনেকৈয়ে তেওঁ পঢ়িছিলে আৰু। আশা কৰিছিলোঁ, তেওঁ যেনেকৈ কৈছিলে যে মা হয়তো আহিব, কিন্তু এনেকৈ টপ 5ত আহিব বুলি আমি সপোনতো ভবা নাছিলোঁ, আশা কৰিছিলোঁ টপ 100ৰ ভিতৰত থাকিব, কাৰণ আমাৰ নিচিনা অসমৰ এজন ছাত্ৰ হিচাপে টপ 5ত এইটো বহুত ডাঙৰ কথা আমাৰ কাৰণে, মানে আমাৰ কাৰণে বুলি নহয় অসমবাসীৰ কাৰণে। সঁচা কথা ক'ব গ'লে আমি যাব বিচাৰিছোঁ দেউতাকৰ ওচৰলৈ, দেউতাকৰ ওচৰলৈ যাব বিচাৰিছোঁ। দেউতাকে সংবাদ মাধ্যমত কৈ আছে পোনে পোনে তেওঁলোক বিচৰা মতে এটা নিৰ্দিষ্ট লাইনত তেওঁ কৰ্মজীৱন আৰম্ভ কৰিব, ভগৱানে তেওঁক সুস্বাস্থ্য প্ৰদান কৰি তেওঁক কৰ্তব্যৰ প্ৰতি আগ্ৰহী কৰি কৰ্তব্য সুকলমে সম্পাদন কৰিবৰ কাৰণে শক্তি প্ৰদান কৰক, আৰু অসমবাসীকো অসমবাসী ৰাইজকো মই তেওঁক আশীৰ্বাদ দি তেওঁ কৰ্মজীৱন যাতে সুচাৰুৰূপে সুদক্ষ, পঞ্চম স্থানত অসমীয়া বিৰল, এইটো বিৰল বুলি ক'ব পাৰি, কাৰণ অসমীয়া হিচাপে পঞ্চম স্থান সৰ্বভাৰতীয় পৰ্যায়ত পোৱা মই জনাত বহু কম আছে, উদাহৰণ আছেনে নাই নাজানো মই, কিন্তু বহুত কম আছে, আছে যদিও স্থান প্ৰাপ্তিটো এটা ডাঙৰ কথা, কাৰণ প্ৰথম 10, আৰু তেওঁ জীৱনত এনেকুৱা হ'ল মোৰ জীৱনত যে তেওঁ মেট্ৰিকতো 10ম স্থান পাইছিলে, হায়াৰ ছেকেণ্ডেৰী ছায়েন্সত তেওঁ 9ম স্থান পাইছিলে, আৰু উন্নতি কৰি পেলাই তেওঁ UPSC পৰীক্ষাত 5ম স্থানলৈ উন্নীত হ'ল, এইটো সকলোতকৈ লক্ষণীয় কথা, আৰু যিটো আমি যিটো লৈ আমি আজি গৰ্ব অনুভৱ কৰিছোঁ, আৰু ভগৱানৰ ওচৰত কাতৰ প্ৰাৰ্থনা কৰিছোঁ যাতে বাকী আহি থকা দিনসমূহ তেওঁ ভবা মতে, মোৰ দৃষ্টিত মই পিতৃ হিচাপে তেওঁক যিটো দেখিছোঁ তেওঁ এজন বহুত ভাল ল'ৰা, আৰু তেওঁ দেশ মাতৃক সেৱা কৰিবৰ কাৰণে কোনো কুণ্ঠাবোধ নকৰিব, তেওঁ যেনেকৈ মানে চৰকাৰে যেনেকৈ তেওঁক কামত লগাব বিচাৰে তেওঁ কাম কৰি কাম সম্পাদন কৰাৰ কেপেবিলিটি আছে বুলি মই অনুভৱ কৰোঁ, আৰু সেইমতেই তেওঁক ভগৱানে আগুৱাই নিয়ক আশা কৰিছোঁ। আশা ইমান আগত পাব বুলি আশা কৰা নাই, কিন্তু মোৰ মনটোৱে কৈ আছিলে যে সি 100ৰ ভিতৰত থাকিবই, সি যদিও পৰীক্ষা দিয়ে এইটো কোনেও ক'ব নোৱাৰে যে এইটো পাব বুলি, সি নিজেও কয় যে দেউতা মই পাম বুলি ক'ব নোৱাৰোঁ, কিন্তু মোৰ মনটোৱে কৈ আছে যে সি যিখিনি কষ্ট কৰিছে মই দেখি আছোঁ, আৰু কোনো আপোনাৰ ক'তো কোচিং লোৱা নাছিলে, সি নিজে নিজৰ প্ৰচেষ্টাত
এই গোটেই বস্তুখিনি নিজৰ প্ৰচেষ্টাত আৰু কোভিড পিৰিয়ডটো সি খুব ধুনীয়াকৈ কামত লগাই দিলে, গতিকে এই কোভিড পিৰিয়ডটো সি খুব ধুনীয়াকৈ কামত লগাই দিব পাৰিছিলে। কোভিড পিৰিয়ডটো সি ৰুৰেল খাতি আছিলে, নগাঁও জিলাৰ কলিয়াবৰৰ এখন হস্পিটেলত তেওঁ কাৰ্যনিৰ্বাহ কৰি আছিলে। আজৰি সময় তেওঁ এক মিনিটো সাৰি যাবলৈ দিয়া নাছিলে, আনকি কথা পাতি থকাৰ মাজতো কিবা খুচৰি উলিয়াই চাই থাকে। কেতিয়াবা ডক্টৰ এৰি চিভিল ছাৰ্ভিচ আপোনাৰ আছে, চিভিল ছাৰ্ভিচত ডক্টৰ আছে, কিন্তু ৰেয়াৰ কেছ, মানুহ সাধাৰণতে আচৰিত হয়, ডক্টৰেই হ'ব বিচাৰে, কাৰণ 7 বছৰ MBBS হ'বলৈ 7 বছৰ লাগে। 7 বছৰৰ পিছতো আকৌ যে এনেকৈ চিভিল ছাৰ্ভিচৰ কাৰণে আকৌ সময় খৰচ কৰিব পাৰে, গতিকে এই লৈ পেলাই আজি আমি বহুত ভাল পাইছোঁ। আপোনালোক আহিছে, প্ৰতিমিডিয়া সকলোকে ধন্যবাদ জনাইছোঁ। আজি মই চৰম প্ৰাপ্তি, মোৰ জীৱন সফল, মোৰ চৰম প্ৰাপ্তি, আৰু গালি পাৰিবলগীয়া হোৱা নাই, সৰুতে তাক পহ বুলি ক'ব লগা হোৱা নাই, আৰু কেতিয়াও মই তাক পহ বুলি ক'ব লগা হোৱা নাই। সি ইভেন এতিয়ালৈকে আজি যদি ক'ৰবাত আবেলি 5 বজাত কাৰোবাৰ বন্ধু এটাৰ বাৰ্থডে খাবলৈ যায়, মোক জনাই যায়, মোৰ দুখ লাগি আহে যে সি মোক এতিয়াও সোধে, ইমান ডাঙৰ হৈও, 27-27 বছৰ হৈও তাক মানে সি মোক এইটো কথা জনাই গৈছে। এইটো বহুত ৰেয়াৰ কেছ আৰু মই তাক লৈ 100% সন্তুষ্ট, আৰু আজি আমি সকলোৱে বহুত আনন্দৰে তাক আদৰিছোঁ। মই PWDৰ এছিষ্টেণ্ট এক্সিকিউটিভ ইঞ্জিনিয়াৰ, মোৰ কৰ্মজীৱন শেষ হ'ব, এই মাহতেই শেষ হ'ব আৰু তাৰ কৰ্মজীৱন আৰম্ভ হ'ব। ধন্যবাদ। আৰু এই মুহূৰ্তত তেখেতে পিতৃয়ে নিজৰ কথাখিনি ক'লে হয়, আৰু আমাৰ লগত উপস্থিত হৈছে ৰামানুজন কলেজৰ অধ্যক্ষ, কি ক'ব বিচাৰে? খুব আনন্দিত, ৰিয়েল টেলেণ্ট যে অসমত আছে, অসমত যে ৰিয়েল টেলেণ্টটো আছে, অসমৰ ল'ৰা ছোৱালীয়ে কেৱল মাত্ৰ সপোন দেখে কিন্তু কষ্ট নকৰে, কিন্তু ময়ূৰ হাজৰিকাই তাৰ ৰাস্তা দেখুৱাই দিলে যে অসমৰ ল'ৰা ছোৱালীয়ে অল ইণ্ডিয়াৰ ভিতৰত কম্পিট কৰি প্ৰথম অৱস্থাত আহিব পাৰে, অল ইণ্ডিয়া 5th ৰেংক, এইটো কাৰণে আমাৰ বহুত অতি গৌৰৱৰ বিষয়, অকল অসমৰ কাৰণে নহয় ভাৰতবৰ্ষৰ কাৰণে গৌৰৱৰ বিষয়। আৰু ময়ূৰ হাজৰিকা আমাৰ ছাত্ৰ, আমাৰ ছাত্ৰ ময়ূৰ হাজৰিকা 2015 অল ইণ্ডিয়া অল আছামৰ যিটো হায়াৰ ছেকেণ্ডেৰী ফাইনেল হৈছিলে, ছায়েন্সত সি 9th ৰেংক পাইছিলে, ছায়েন্সৰ পৰা 9th ৰেংক পাইছিল, আৰু এতিয়া সি MBBS কমপ্লিট কৰি তাৰ নিজৰ যিটো আচল সপোন আছিল, আচল সপোনটো সি বাস্তৱত ৰূপায়িত কৰি দেখুৱাই দিলে যে অল ইণ্ডিয়া 5th ৰেংক, এইটো যে সাংঘাতিক ডাঙৰ খবৰ, গোটেই অসমবাসীৰ কাৰণে এটা প্ৰেৰণাৰ খবৰ, উৎসৰ খবৰ, ভৱিষ্যত প্ৰজন্মৰ শিক্ষাৰ্থীসকলৰ বাবে এটা অতি আনন্দৰ খবৰ, অতি গৌৰৱৰ খবৰ আৰু প্ৰেৰণাৰ উৎস বুলি মই চিহ্নিত কৰিছোঁ। ভগৱানক মই প্ৰাৰ্থনা জনাইছোঁ, তেওঁৰ ময়ূৰৰ পিতৃ মাতৃক মই সেৱা জনাইছোঁ, আৰু ময়ূৰৰ এই যি সক্ষমতা, এই সক্ষমতাক মই চেলুট জনাইছোঁ। আছিল ৰামানুজনৰ অধ্যক্ষ।